হ্যালো ফ্রেন্ডস, দিস ইজ মইনুল এন্ড ৱাচিং ইউৰ চেনেল পপুলাৰ লৰা। আজি মই যিটো বিষয়বস্তুৰ ওপৰত আলোচনা কৰিবলৈ গৈ আছোঁ সেইটো হ'ল আমাৰ এতিয়া আমাৰ কলেজবিলাকত এডমিশ্যন চলি আছে, তাতে বহুতকেইটা ডকুমেণ্টছ আপলোড দিব লাগে, যেনেকুৱাকৈ ফটো ছিগনেচাৰো দিব লাগে। তো এইবিলাকৰ কিছুমান পিক্সেল চাইজ থাকে, সেই পিক্সেল চাইজবিলাক বহুতে হয়তো মিলাব নোৱাৰে। মোৰ ভিডিঅ'ত বহুত কমেণ্ট আহিল কি দাদা পিক্সেল চাইজটো মিলোৱাৰ কাৰণে ভিডিঅ' বনাই দিব লাগে। তো মই সেইকাৰণে তেওঁলোকৰ অনুৰোধত এই ভিডিঅ'টো মই বনাই আছোঁ। তো পিক্সেল চাইজ কেনেকুৱাকৈ মিলাব লাগে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম। আপোনালোকে মোৰ ভিডিঅ'টোৰ সৈতে থাকিব আৰু আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ নকৰাকৈ। চাওক, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ফাৰ্ষ্ট আমি ট্ৰাই কৰিম, মানে ফাইলবিলাক বা ফটো আপোনাৰ ডকুমেণ্টবিলাক যদি বহুত MB বা KBত হয় সেইটো কেনেকুৱাকৈ ৰিডিউচ কৰি কম KBত কৰিব লাগে সেইটো আমি ফাৰ্ষ্ট ট্ৰাই কৰিম। চ' মই দেখাই আছোঁ, আপুনি চাই লওক। ফাৰ্ষ্ট টাইম আপুনি গুগল বা যিকোনো ব্ৰাউজাৰত যাই কিনে আপুনি টাইপ কৰিব IMGonline.com.ua। সেইটো ডেছক্ৰিপশ্যনত মোৰ লিংকটো দিয়া আছে, তাৰ পৰা যাই কিনে আপোনালোকে অ'পেন কৰিব, তেতিয়া এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব। ইয়াতে আপুনি এইটো চইচ ফাইল, ইয়াতে ক্লিক কৰি কেনে আপুনি যিটো ফোল্ডাৰত আপোনাৰ ফাইলটো আছে সেইটো লৈ ল'ব পাৰিব। চ' এইটো কৰাৰ আগতে আমি এটা ট্ৰাই কৰি চাই আছোঁ, ৰ'ব, মানে আগতে কিমান আছিল ফাইল এটা চাই লওঁ। এইটো মই হেৰি কৰিম, MM, এইটো মই কম্প্ৰেছ কৰিম। চ' এইটো এতিয়া চাই লওক কিমান আছে, ইয়াত আছে চাওক 1.14 MB এইটোৰ চাইজ আছে। এইটো আমি ৰিডিউচ কৰিম, চাওক কিমান MBলৈ আহে এইটো প্ৰুভ কৰাৰ কাৰণে। চ' আহক, এতিয়া আমি ইয়াতে ক্লিক কৰি দিছোঁ, তাৰপিছত আমি আহিছোঁ MM, ইয়াতে দিছোঁ, এনেকুৱাকৈ আহি গ'ল। এতিয়া ইয়াতে 200 আছে, ইয়াতে মই 50 কৰি দিছোঁ, আৰু ইয়াতে আছে 40, 10 কৰি দিছোঁ, আৰু তাৰপিছত আপুনি ইয়াতে অ'কে কৰি দিব। এইটো খালি আপোনাৰ MB টো ৰিডিউচ হ'ব বা KBটো ৰিডিউচ হ'ব, বাকী ফাইলৰ পিক্সেল কিন্তু চেঞ্জ নহয়। তাৰপিছত ইয়াত এনেকুৱা অহাৰ পিছত চাব, ইয়াতে ডাউনলোড প্ৰচেছড ইমেজ ইয়াতে ক্লিক কৰি দিব। এতিয়া চাওক ডাউনলোড হৈ গ'ল, এইটো আমি চাম কিমান KBৰ হ'ল ডাউনলোডত। এইটো আছিল ফাৰ্ষ্ট, এইটো আমি এতিয়া ক্লিক কৰি চাওঁ। এইটো চাওক আমাৰ 39.8 KB আহি গ'ল। ক'ত আছিল আমাৰ 1.14 MB আছিল, এইটো চাওক 1.14 MB আছিল, সেইটো আমাৰ আহি গ'ল 39.8 KBত। চ' এইটো দেখালোঁ। এতিয়া মই দেখাই আছোঁ পিক্সেল ছেটটো কেনেকুৱাকৈ কৰিব লাগে। পিক্সেল চাইজ মানে ছেট কৰাৰ কাৰণে যিকোনো এখন ফটো লৈ ল'ব আপুনি বা ডকুমেণ্টছ এখন লৈ ল'ব। সেইটো মই এইটো লৈ লৈছোঁ, মোৰ পাছপোৰ্ট চাইজ এখন ফটো। এনেকুৱাকৈ ৰাইট ক্লিক কৰিব, তাৰপিছত আহিব আপুনি অ'পেন উইথ কৰিব লাগিব। অ'পেন উইথ আহি কেনে আপুনি ইয়াতে দিব লাগিব মাইক্ৰ'ছফ্ট অফিচ পিকচাৰ মেনেজাৰ। এইটোৰ কাৰণে কিন্তু আপোনাৰ MS অফিচটো আপুনি লেপটপ বা আপোনাৰ PCত কিন্তু ইনষ্টল থাকিবই লাগিব। তাৰপিছত ইয়াত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱাকৈ আহি যাব আপোনাৰ ফটোটো। ইয়াতে চাওক এডিট পিকচাৰ্ছ, ইয়াতে ক্লিক কৰি দিব আৰু ইয়াতে আপুনি ৰিচাইজ কৰি দিব, ঠিক আছে। এতিয়া আমাৰ BS কলেজত যেনেকুৱাকৈ মানে ইনষ্ট্ৰাকশ্যন দিছিল সেইটো মতে বনাই চাওঁ। সেইটো চাওক এনেকুৱাকৈ আছিল, পাছপোৰ্ট চাইজ ফটো চাইজ শ্বুড বি 300x400 পিক্সেলৰ ভিতৰত। চ' এতিয়া মই কৰি আছোঁ এইটো, এইটো চাওক। এতিয়া 300টো আমাৰ উইথ হ'ব আৰু 400টো আমাৰ হাইট হ'ব। তাৰপিছত আপুনি ইয়াতে অ'কেত ক্লিক কৰি দিব। এতিয়া চাওক আমাৰ প্ৰপাৰ চাইজটো আহি গ'ল 300x400ত। তাৰপিছত আপুনি ফাইলত ক্লিক কৰিব, ইয়াত আহি কিনে ছেভ এজত ক্লিক কৰি দিব। এতিয়া আপোনাৰ য'ত ইচ্ছা তাতে আপুনি ছেট কৰি ল'ব পাৰিব এনেকুৱাকৈ। তাৰপিছত এনেকুৱাকৈ ছেম প্ৰচেছত আপুনি ছিগনেচাৰো দিব লাগে। ছিগনেচাৰৰ কিছুমান ইনষ্ট্ৰাকশ্যন থাকে, যেনেকুৱাকৈ মই দেখাই দিছোঁ। ছিগনেচাৰ কিমান আছিল, 200x50 মানে পিক্সেলৰ ভিতৰত। 200টো আমাৰ উইথ হ'ব আৰু হাইটটো হ'ব আমাৰ 50 পিক্সেলৰ ভিতৰত। চ' এইটো কেনেকুৱাকৈ কৰিব লাগে মই দেখাই দি আছোঁ। এইটো চাওক আমাৰ ছিগনেচাৰৰ হেৰি আছিল, ইয়াত আহি কেনে ৰাইট ক্লিক কৰি কেনে অ'পেন উইথত আহিব। আহি কেনে আপুনি মাইক্ৰ'ছফ্ট অফিচত ইয়াত আহি যাব পিকচাৰত, আহি কেনে ইয়াতে এডিট পিকচাৰত ক্লিক কৰি দিব। ইয়াতে আপুনি ৰিচাইজত ক্লিক কৰি দিব, তাৰপিছত ইয়াতে দিব আপুনি ধৰকচোন 100 দি দিলোঁ উইথটো আমাৰ, আৰু হাইটটো দি দিলোঁ আমি 30 মান দি দিলোঁ, কিবা এটা এনেই আইডিয়া জাষ্ট লৈছোঁ। এতিয়া চাওক এনেকুৱাকৈ সৰু হৈ গ'ল। এইটো আপুনি ছেম ফাইলত যাই কিনে ছেভ এজ কৰি কিনে যিকোনো ঠাইত আপুনি ছেভ কৰি ল'ব পাৰিব। চ' এইখিনি আছিল আজিৰ ভিডিঅ'। আশা কৰিছোঁ আপোনালোকৰ প্ৰব্লেমটো ছল্ভ হৈছে আৰু এতিয়া নিজে ঘৰত বহি চাইজটো মিলাব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু আগলৈ ভাল ভাল ভিডিঅ' পাই থাকিব। থেংকছ ফৰ ৱাচ দিছ ভিডিঅ'।